প্ৰকৃতিৰ লীলাভূমি, ঐতিহ্যমণ্ডিত সত্ৰনগৰী, মাজুলীৰ বুকুত গঢ় লৈ উঠা মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ চৌপাশৰ প্ৰাকৃতিক সৌন্দৰ্যৰ ৰূপমাধুৰীয়ে সুন্দৰৰ জ্যোতিময় মেলা পাতি মুক্ত আকাশৰ তলত ছাত্ৰ ছাত্ৰীৰ জীৱন জ্যোতিৰ বাট পোহৰাই তোলাৰ প্ৰচেষ্টাৰে আগবাঢ়ি আহিছে। জ্ঞানৰ মন্দিৰ বিশ্ববিদ্যালয়খন বিদ্যাৰ্থীৰ তীৰ্থক্ষেত্ৰ। লুইতৰ পাৰৰ শ্যামল ঘাঁহনিৰে ঢকা চাপৰিৰ মাজেৰে যোৱা পথটো, লুইতৰ ৰূপালী পানীৰ ওপৰেৰে উৰি যোৱা পৰিভ্ৰমী চৰাইবোৰ, শান্ত সমাহিত লুইতৰ বিৰামহীন অন্তহীন যাত্ৰাৰ পাৰেদি বিদ্যাৰ্থীসকলৰ মাধুৰ্যপূৰ্ণ আশা আকাংক্ষাৰ সোণালী ৰঙেৰে ৰঙীন ৰামধেনুৰ বিচিত্ৰতাৰে বৰ্ণালীময় জীৱন গঢ়াৰ আখৰা। সৌন্দৰ্য পিপাসু মনক অহোৰাত্ৰি আহ্বান জনাই সুন্দৰৰ সৌন্দৰ্য ৰাজ্যলৈ। এনে এখন পুণ্যভূমিত দীক্ষাৰে দীক্ষিত হৈ সমাজৰ মানৱ সম্পদ ৰূপে প্ৰতিষ্ঠা হোৱাটো সকলোৰে কাম্য। শিকিবলৈ সক্ষম হয় বহুধৈৰ্য কুটুম্বকম, গঢ়ি উঠে ভৱিষ্যতৰ সম্ভাৱনাময় একোটা মহান জীৱন। এবাৰ আহি নয়ন জোৰাওচোন সকলোৱে। ৰাজহাঁহ, কামচৰাই, শৰালী চৰায়ে পানীৰ জুৱলিত মুখ চাই সাঁতুৰি নাদুৰি কেনেকৈ ৰঙৰ মেলা পাতে। চাওঁচোন আহক এবাৰ হৃদয় জোৰোৱা শান্তিৰ অমিয়া ঢলা মনোৰম এই দৃশ্য। গৰিমাৰ মহিমাময় ধ্বজাবাহী মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয় জয় হওক। জয়তু মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়। জয়তু মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়। জয়তু মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়। ধন্যবাদ।